প্ৰথিতযশা কথাশিল্পী হোমেন বৰগোহাঁইৰ মৃত্যুত মৰ্মাহত পৰেশ বৰুৱা। কোনো অজ্ঞাত স্থানৰ পৰা এক টেলিফোনিক বাৰ্তাত পৰেশ বৰুৱাই ক'লে যে সুদীৰ্ঘ 20 বছৰৰ মূৰত মই প্ৰথমবাৰৰ কাৰণে চকু পানী টুকিলোঁ, মোৰ এজন ককাইদেউ হেৰাই গ'ল। উল্লেখযোগ্য যে হোমেন বৰগোহাঁইদেৱে মৃত্যুৰ কিছু সময় পূৰ্বে পৰেশ বৰুৱাদেৱৰ সৈতে টেলিফোনিক কথা বতৰা হৈছিল আৰু দুয়ো কথা বতৰাত হোমেন বৰগোহাঁইদেৱে কৈছিল যে পৰেশ, মই আৰু বেছিদিন জীয়াই নাথাকোঁ, ক'ভিডৰ এই যি মোৰ আফটাৰ ইফেক্ট সি খুব ভাল নহয়। তেতিয়া পৰেশ বৰুৱাই কৈছিল, নহয় কয়দেউ, আপুনি অসম আৰু অসমীয়াৰ কাৰণে জীয়াই থাকিব লাগিব। টাইম এইটৰ সৈতে হোৱা এক এক্সক্লুচিভ সাক্ষাৎকাৰত নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিলে পৰেশ বৰুৱাই। কি ক'লে পৰেশ বৰুৱাই শুনো আহক। আলফাৰ এই সেনাধ্যক্ষগৰাকীৰ কথা আমি পুনৰ আপোনালোক ক'ব বিচাৰিছোঁ টাইম এইটৰ এই বিশেষ টেলিফোনিক সাক্ষাৎকাৰটোৰ যোগেদি। আজি মই যেতিয়া একেবাৰে পুৱা 7:30 বজাত মই প্ৰথম হেৰি কৰিছো, প্ৰথম মই পাইছো খবৰটো 7:30 বজাত, আৰু 7:30 বজাত পোৱাৰ পিছত লগতে 7:45 বজাত মই দুখ প্ৰকাশ কৰিছো টিভি চেনেলৰ যোগেদি, আৰু দুখ প্ৰকাশ কৰিছে আৰু যিটো খবৰ পালো, আৰু যিজন ব্যক্তিৰ মানে বা খবৰ দুখৰ খবৰ পালো যে তেখেত আজি আমাৰ মাজত নাই, তেখেত মোৰ মানে এনেকুৱা ধৰণৰ ভাৱ হৈছে যে এজন নিজৰ দেউতাৰ সমতুল্য এজন ব্যক্তি হেৰুৱাইছো, আৰু এজন যে আমাৰ অসমৰ মাজৰ পৰা যে এজন বৰেণ্য ব্যক্তি চিৰকালৰ কাৰণে হেৰাই গৈছে, আৰু যে আৰু তেখেতৰ সমপৰ্যায়ৰ যেনেকুৱা গুণী জ্ঞানী সাহিত্যিক বুদ্ধিজীৱী কথাশিল্পী এনেকুৱা আমাৰ প্ৰবাদ ব্যক্তি পুনৰ জন্ম হ'ব না নহয় মোৰ এটা সন্দেহ হৈ গৈছে, আৰু এই শোকত মই অৱশ্যে মমাহত হৈছো। আৰু কথাটো শুনাৰ পিছতেই ধৰক মোৰ কণ্টেক্ট পিছতেই মোৰ মানে চকু পানী, মই প্ৰথম 20 বছৰৰ পিছত এইবাৰে প্ৰথম কান্দিছো তেখেতৰ মৃত্যুত মোৰ জীৱনত 20 বছৰৰ পিছত। আৰু কথা সবচে মোৰ হেৰি লাগিল, যোৱা 20টা বছৰৰ উপৰিও যোৱা 2010ৰ পৰা ৰেৱতীৰ ককাইদেউৰ লগত তেখেতৰতো নিবিড় সম্বন্ধ, তেওঁলোকৰ মোৰ লগতো নিবিড় সম্বন্ধ, প্ৰতিটো বিহু হওক বা যিকোনো পৰ্ব হওক মই তেখেতক সেৱাটো জনাওঁ, আৰু তেখেতেও মোৰ সেৱাটো সুন্দৰভাৱে গ্ৰহণ কৰে, মোকো সুন্দৰ আশীৰ্বাদ নিৰ্মল আশীৰ্বাদ দিয়ে ভালে কুশলে থাকিবৰ কাৰণে। তাৰপিছতে তেখেতে মোৰ ওচৰলৈ আহিবৰ কাৰণে কেইবাবাৰো চেষ্টা কৰিছিল, তেখেতে কৈছিলে যে তোমাৰ লগত গৈ তোমাৰ আত্মজীৱনী ময়ে লিখিম আৰু তুমি সেইটো দিব লাগিব, আৰু সেইকাৰণে ৰেৱতী ককাইদেউ লগত যিহেতু নেকি খুব মধুৰ, মোৰ লগতো খুব একেবাৰে ভাল হৈ গ'ল, ভাল একেবাৰে সুন্দৰ, যি ধৰণে আমাৰ ফিলিয়েলিটিটো যি এটা প্ৰিন্সিপল ডাঙৰে যেনেকে সৰু মৰম কৰি কয়, খুব ভদ্ৰ নম্ৰ মিঠা প্ৰিয় কথা আমাক উৎসাহিত কৰে, কথাৰে উৎসাহিত কৰি আমাক দিহা পৰামৰ্শ দিয়ে, কোনো দিনে উচ্চ স্বৰত কোৱা কথা নাছিল। কিন্তু সেইদৰে প্ৰথমবাৰ যেতিয়া তেখেতে কৈছিলে ধৰক ৰেৱতী ককাইদেউৰ অহাৰ কথা আছিলে, দুমাহ থাকিবৰ কাৰণে মোৰ লগত থাকিবলৈ আত্মজীৱনী লিখিম বুলি কৈছিলে, আৰু মই সকলো ঠিক ঠাক কৰি লোৱা আছিলে, হঠাৎ তেখেতৰ অসুখ হ'ল, অসুখ হোৱাৰ পিছত আৰু সেইবাৰ কেঞ্চেল হ'ল। তাৰপিছতে আকৌ কিছুদিনৰ পিছত, কিছুদিন নহা এবছৰ দুবছৰ পিছত তেখেতে ক'লে আকৌ আহিম, ৰেৱতী ককাইদেউ ক'লে এবাৰ মই লৈ যাম একদম খাটাং, কিন্তু হঠাৎ ৰেৱতী ককাইদেউ হাৰ্ট ৰোগত ভুগিলে, হাৰ্ট ৰোগ হৈ মেজৰ অপাৰেশ্যন হ'ল, তাৰ পৰৱৰ্তীত আৰু আহিম আহিম কৰি ৰেৱতী ককাইদেউ আহিব নোৱাৰা হ'ল, শেষত আৰু ৰেৱতী ককাইদেউ এতিয়া মিচিং হৈ গ'ল, আৰু আমাৰ দৰাইদেউ মানে তেনেকৈ আহিব পৰা দেহত বল নাথাকিল, আৰু সেইটো খুব সিদিনালৈকে সিদিনালৈ সেইবিলাক কৈ আছে। তাত আমি বিজু ডেকাৰ লগত যিখন কিতাপ বা আমাৰ আত্মজীৱনী বা আমাৰ ঘটনা পৰিঘটনা আলফাৰ যিবিলাক লিপিবদ্ধ কৰি এখন কিতাপ এখন মানে বিজু ডেকাই লিখি উলিয়াইছিলে, সেই কিতাপখনৰ আগৰ কথা তেখেতে লিখিছে, তাৰপিছত গোটেই কিতাপখন চাই মেলি তেখেতে সুন্দৰভাৱে নিজৰ লিখনিত ফুটাই উঠিছিলে। তেখেতে সেই লিখনিটো কৈছে যে মোৰ আশাটো আশা ৰৈয়ে হৈ গ'ল, যাই হওক মই তাৰ কাৰণে কোনো ক্ষেপ নাই, এটাই কথা ক'বলৈ বিচাৰিছোঁ যে এইখন কিতাপখন সময় উপযোগী হৈছে বা এইখন কিতাপ ময়ে উদ্বোধন কৰিম বুলি তেখেতে কৈছিলে।
আৰু সেইমতে ডেট মানে তাৰিখো নিৰ্ধাৰণ কৰা হৈছে 28 তাৰিখে। অৰ্থাৎ তেখেত কভিডত মানে কভিড যুগত ভুগিব লগা পৰি হ'ল, হস্পিটেলত এডমিট হ'ল, তেতিয়াহ'লে 28 তাৰিখ বাদ পৰা হ'ল। 28 তাৰিখৰ ভিতৰচোৱাত তাৰ মাজত মই তেখেতক হস্পিটেল যেতিয়া কভিড যুগত আছিলে তেতিয়া হস্পিটেলত মই ফোন কৰিছোঁ, 3 বাৰমান কৰিছিলোঁ। ঘৰলৈ অহাৰ যিদিনা আহিব সেইদিনাখনি মই ফোন কৰিছোঁ, ৰৈও ফোন কৰিছোঁ, তেতিয়া একেকেইটাই কথা কৈছে। আৰু কালি নিশা যেতিয়া মই 7:00 বজাত ফোন কৰিছিলোঁ, তেখেতে মোক কৈছে বা ভতিজা মোক আকৌ নামটো মাৰি কৈছে, নামটো মাতি কৈছে যে মই এইবাৰ বেছিদিন জীয়াই নাথাকিম, এইটো এইটোৱে নেকি মোৰ অন্তিম কথা হ'ব তোমাৰ লগত। মই কৈছো নহয় বাইদেউ, আপুনি চিন্তা নকৰক, অসমৰ মানুহৰ আপোনাৰ আশীৰ্বাদ আছে, আপুনি চেঞ্চুৰী পাব, চেঞ্চুৰী পোৱাব লাগিব। তেতিয়া তেখেতে এবাৰ কৈছে এইটো কভিড পষ্টত যিটো হয় যিবিলাক লক্ষণ আৰু এইটো দুৰ্বলতা 20 দিন থাকিব, 15 দিন পাৰ হ'লেহে মই পাতিম বুলি ক'ম। এতিয়া কিন্তু নকওঁ 15 দিন, মই আজিয়ে গম পাইছোঁ দেহা কি হৈছে, এনেকুৱা ধৰণৰ তেখেতে কৈছে। এতিয়া মই কৈছোঁ আপুনি যিহেতুকে মানে এইটো হৈ আছে, অকলে লগত আৰু দুজনমান আছে আছে বুলি কৈছে, মই কৈছোঁ তেখেতসকলে ভালকৈ চাই নাচায়, ল'ৰাকেইজনে ভালকৈ চাই নাচায়, মোৰ নিজৰ সন্তানতকৈ মোক ভাল ধৰণে শুশ্ৰূষা কৰি আছে। এতিয়া মই কৈছোঁ যে কোনো এজনক আপোনাৰ আপোনাৰ ৰুমত ৰাখি লওক, মানে হয়তো আপুনি কথা কৰিব যাওঁতে দুৰ্বল হৈ আছে, হয়তো কেনেবাকৈ অসুবিধা হ'ব পাৰে, ৰাখি লওক। এয়া কৈছে মই ইমান ভয়ে মোক কৈছে পৰে, মই ইমান তললৈ নেযাওঁ, ইমান ল'ৰাটো ইমান শুশ্ৰূষা কৰিছে, আৰু মই ইমান মোক লেটিনলৈকে মই কেনেকৈ নিয়াম, মই এইটো নকৰোঁ, তুমি বেয়া নাপাবা, মই তোমাক ধন্যবাদ দিছোঁ, কিন্তু ইহঁতে মোৰ ল'ৰা ছোৱালী বা ল'ৰাহঁতকো মোক খুব ভাল ধৰণে শুশ্ৰূষা কৰি আহিছে। হয়তো মই দুৰ্বল, মই নাথাকিবও পাৰোঁ, আৰু ইমানখিনি মই নকৰাওঁ বুলি কৈছে। মই কৈছোঁ আপোনাৰ আপুনি বিয়াই থাকিব লাগিব অসমৰ মানুহৰ কাৰণে, আপুনি একো নহয়, সিহঁতি কৰিব, মই কথা পাতোঁ নেকি সিহঁতৰ লগত, নালাগে নালাগে, মই তুমি কথা পাতিলে বোলে সিহঁতি কৰিবই নহয়, এইটো মই কেলৈ কৰাম বুলি, মই নকৰাওঁ নহয়, এনেকৈ এটা ক'লে বোলে তেখেতে, হে এনেকৈ মোক ক'লে। কোৱাৰ পিছত আৰু হয় ঠিক আছে, মই আকৌ ক'লোঁ আপুনি ভাল হওক, আমাৰ আমি দিনে নিশে আপোনাৰ শুভকামনা মানে আপোনাৰ কাৰণে ভাল হ'বৰ কাৰণে আমি নেদেখা দিনৰ ওচৰত প্ৰাৰ্থনা কৰি আছোঁ। এই ক'লোঁ, তেখেতে ক'লে আৰু এটা থাকি গ'ল, কিতাপখনো লিখিব নোৱাৰিলোঁ, যোধন কৰিব নোৱাৰিলোঁ, আৰু এনেকৈ কৈ আৰু কৈছোঁ আজি আৰু আৰু আমনি নকৰোঁ আপোনাক, আৰাম কৰক। মই তেতিয়া প্ৰায় 7:15 মই তেখেতৰ লগত আৰু কথা পতা নাই, সেইটোৱে মোৰ কালি নিশা লাট কালি সন্ধিয়া লাট কথা পাতিছোঁ। আৰু তেতিয়াই কৈছে মই যে নাথাকিম 15 দিনতে, মই বাচিলে বাচিম, নেবাচিলে নেবাচিম বুলি কৈছোঁ, 15 দিনেহে কৈছোঁ, সেই 15 দিনত মই নাথাকিবও পাৰোঁ, নেবাচিম বুলি কৈছোঁ। এই সেইটো কোৱাৰ পিছত আৰু মানে আজি যেতিয়া মই পুৱা হঠাৎ এটা ফোন কৰিছোঁ, পুৱাই গম পালোঁ যে তেখেত লগে তেখেতে ক'তো কোনো টেলিভিশ্যনত হোৱা নাই, কোনো মানুহেই গম পোৱা নাছিল, প্ৰথমে সেইজন মানুহে গম পাইছিলে, সেইজন মানুহ যেতিয়া পাইছিল লগে লগে মই টেলিভিশ্যনত কৈছোঁ যে এইটো কাৰণে কালি পাইছিলোঁ, আৰু যিজন মানুহ মোৰ একেবাৰে হৃদয়ৰ মানুহ আছিলে, মই যাক মেণ্টৰ বুলি ভাবোঁ, আৰু দিহা পৰামৰ্শ সুস্থ দিহা পৰামৰ্শ দিয়ে, কোনো ধৰণৰ সমালোচনা নকৰে, আৰু যিটো আমাৰ সমাজত যিটো থাকিব লাগে CLPT, কোনো জ্ঞানী মানুহে যিবিলাক কথা কয়, সুমধুৰ কথা কয়, সৰু কেনেকৈ মৰম কৰে, মৰমেৰে উপচাই দিছে, এতিয়া নিৰুৎসাহ নকৰা এজন ব্যক্তিক হেৰুৱাই মই আকৌ কৈছোঁ যে আজি মই প্ৰথমবাৰৰ কাৰণে 20 বছৰ পিছত প্ৰথমবাৰৰ কাৰণে কান্দিছোঁ, যেন মোৰ মাতৃ ঢুকাওঁতে মই কন্দা নাছিলোঁ, এই মাতৃ ঢুকাওঁতে পৰেশ বৰুৱাক অসমত সাধাৰণতে এজন কঠোৰ মনৰ ব্যক্তি বুলি জনা যায়, কিন্তু সেই পৰেশ বৰুৱাই আজি চকু পানী টুকিলে হোমেন বুঢ়াগোহাঁইদেৱৰ মৃত্যুত। পৰেশ বৰুৱাই ক'লে, মোৰ মাতৃৰ মৃত্যুৰ পিছতো মই কেতিয়াও চকু পানী টুকা নাছিলোঁ। এয়াই আছিল হোমেন বুঢ়াগোহাঁই, দেশে বিদেশে সকলোৰে অন্তৰ জয় কৰিছিল হোমেন বুঢ়াগোহাঁইদেৱে। কোনো অজ্ঞাত স্থানৰ পৰা আজি নীৰৱে চকুলো টুকিলে আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই।